हेलो फ्रेंड्स, स्वागतम जनाइछो मोर अन्यता नतुन भिडिओलै। बन्धु बान्धवी सकल, अहोमर जनप्रिय कंठशिल्पी जुबिन गार्गर खबर तो पाए सचाके बहुत दुख लागिल। हय बन्धु बान्धवी सकल, आमार सकलुरे मरमर कंठशिल्पी जुबिन गार्ग हठात स्टुडिओत तेउ काम करि थकार अवस्थाते हठात ढलि परिसिल। ढलि परि तेउ असुस्थ होय बर्तमान गुवाहाटी नेमकेयार हस्पिटालत तेउ भर्ती होवार खबर तो शुनिबलै पाए सचाके बहुत दुख लागिसे। তেওঁ বৰ্তমান চিকিৎসকৰ তত্বাৱধানত তেওঁ চিকিৎসা চলি আছে আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব সকলোৱে তেওঁ যাতে সোনকালে সুস্থ হৈ ঘৰলৈ আহে। আৰু চিকিৎসকে জনোৱা মতে তেওঁ বৰ্তমান সংকটমুক্ত অৱস্থাত আহিছে। তেওঁ বৰ্তমান সুস্থ, আগৰ দৰে সুস্থ হৈ পৰিছে আৰু অকণমান সময় লাগিব তেওঁ সুস্থ হওঁতে, কিন্তু তেওঁ সংকটমুক্ত। আৰু ভগৱানৰ ওচৰত তাকেই প্ৰাৰ্থনা কৰোঁ তেওঁ যাতে সোনকালে সুস্থ হৈ আকৌ আগৰ দৰে কাম কৰিবলৈ পায়। ভিডিওটো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু লগতে আপোনালোকে সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব তেওঁ যাতে সোনকালে সুস্থ।